পরবর্তী খবরলৈ ধেমাজিত আটাসুর অবস্থান ধর্মঘট আঙুলতা ডেকা গ্রেপ্তার দাবিত এই ধর্মঘট আঙুলতার মুর্দাবাদ ধ্বনিরে উত্তাল প্রতিবাদস্থলী আর বিজেপির নেতৃগৰাকীয়ে আহোম জাতির বিরুদ্ধে বিরূপ মন্তব্য করার অভিযোগত এনেদরে প্রতিবাদী কার্যসূচী রূপায়ণ করা দেখিলে পাওয়া গেছে। আঙুলতা ডেকা মুর্দাবাদ ধ্বনিরে এনেদরে প্রতিবাদী কার্যসূচী রূপায়ণ করেছে ধেমাজিত আটাসুর এই প্রতিবাদী কার্যসূচী। সেই ষ্টুডেণ্টসকলে এতিয়া আপোনাৰ যিটো প্ৰমাণপত্ৰ সেইটো তেহেঁতৰ এই প্ৰমাণপত্ৰত এতিয়া চহী কৰিবৰ কাৰণে এতিয়া আমাৰ এজন অধ্যক্ষক নাই। অধ্যক্ষক নোহোৱাৰ ফলত এতিয়া আমাৰ এই আমাৰ ছাত্ৰ ছাত্ৰীসকলে এতিয়া আমাৰ যাতে ভুগিব লগা হৈছে। আৰু আপোনালোকে দেখিছে আমাৰ ছাত্ৰ ছাত্ৰীসকলে এতিয়া আপোনাৰ ট্ৰেক্টাৰ চাৰ্টিফিকেট আপোনাৰ দিবৰ কাৰণে আমাৰ কোনো এটা আমাৰ অধ্যক্ষৰ ব্যৱস্থা নাই। আমাৰ আই চি প্ৰিন্সিপালো আমাৰ এই ধৰণৰ আমাৰ ব্যৱস্থা নাই। সেইকাৰণে আমি সকলোৱে এই ধৰণে আমি সজাগ হৈ ওলাই আহিছোঁ যে আমাৰ এক মাহৰ ভিতৰত যাতে আমাৰ এই ইয়াতে আমাৰ স্থায়ী অধ্যক্ষক যাতে অসম চৰকাৰে যদি দিয়ে তেতিয়া আমাৰ নিশ্চয় আমাৰ ভাল হ'ব, এই আমাৰ সমস্যাবোৰ সমাধান হ'ব বুলি আমি ভাবিছোঁ। আৰু আজি আমাৰ ইয়াত আমাৰ দ্বিতীয়টো কাৰ্যসূচী আৰু এই কাৰ্যসূচী যদি আমাৰ এক মাহৰ ভিতৰত আমাৰ অধ্যক্ষক ইয়াত যদি নিদিয়ে তেনেহ'লে আমাৰ ইয়াতকৈ আমাৰ ভয়াবহ আমাৰ আন্দোলন চলিব। শিক্ষামন্ত্ৰী সমষ্টিত এনেকুৱা এখন মহাবিদ্যালয় আগতে মহাবিদ্যালয় এনেকুৱা যিটো দুৰৱস্থা হৈছে এই সম্পৰ্কে শিক্ষামন্ত্ৰী কি আপোনাৰ? আমি এটাই কওঁ, আমাৰ এই আমাৰ এই মাননীয় শিক্ষামন্ত্ৰী মনোজ মেগু ডাঙৰীয়া আমাৰ ধেমাজি সমষ্টিৰ তেখেতে এই এম এল এ তেখেত আৰু মন্ত্ৰিত্ব হৈছে তাক এই তেখেতসকলক আমি এটাই কথা আমি আহ্বান জনাব বিচাৰিছোঁ। আমাৰ ধেমাজি বাণিজ্য মহাবিদ্যালয়খনৰ পৰা 1982 চনৰ পৰাই আমাৰ এই আমাৰ আগশাৰী আমাৰ শিক্ষানুষ্ঠান আমাৰ নাম থকা ইয়াতে আমাৰ ষ্টেণ্ড কৰিছে আমাৰ ষ্টুডেণ্টে ভাল ফলাফল আগৰ পৰা আমাৰ কৰি আহিছে। গতিকে এই এনেকুৱা ধৰণৰ মহাবিদ্যালয়ত এই অধ্যক্ষক নোহোৱাটোৱে আমাৰ মানে দুৰ্ভাগ্যজনক। আৰু তেখেত এই আমি আশা কৰিছোঁ তেখেতে খুব কম দিনৰ ভিতৰত আমাৰ ইয়াত অধ্যক্ষক আমাৰ নিৰ্বাচন কৰিব। অধ্যক্ষক তেখেতে মানে অধ্যক্ষ দিব বুলি আমি আশা কৰিছোঁ। খুব কম দিনৰ ভিতৰত তেখেতে আমাক অধ্যক্ষকৰ আমাৰ ব্যৱস্থা কৰি দিয়ক যে আমাৰ প্ৰিন্সিপালে ব্যৱস্থা কৰিলে আমি নিশ্চয় আমি আনন্দিত হ'ম। আৰু আমাৰ একমাহৰ ভিতৰত যদি স্থায়ী ছাত্ৰ কথা হ'ব আৰু আমাৰ প্ৰাক্তন ছাত্ৰ সমাজে আমাৰ এটা কথা আমাৰ একমাহৰ ভিতৰত যদি আমাৰ এই আমাৰ ইয়াত যদি অধ্যক্ষক পৰৱৰ্তী খবৰলৈ ধেমাজিত আটাসুৰ অৱস্থান ধৰ্মঘট আঙুলতা ডেকা গ্ৰেপ্তাৰ দাবিত এই ধৰ্মঘট আঙুলতাৰ মুৰ্দাবাদ ধ্বনিৰে উত্তাল প্ৰতিবাদস্থলী আৰু বিজেপিৰ নেতৃগৰাকীয়ে আহোম জাতিৰ বিৰুদ্ধে বিৰূপ মন্তব্য কৰাৰো অভিযোগত এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা দেখিবলৈ পোৱা গৈছে। আঙুলতা ডেকা মুৰ্দাবাদ ধ্বনিৰে এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে ধেমাজিত আটাসুৰ এই প্ৰতিবাদী কাৰ্যসূচী। কৰিছে সেই ষ্টুডেণ্টসকলে এতিয়া আপোনাৰ যিটো প্ৰমাণপত্ৰ সেইটো তেহেঁতৰ এই প্ৰমাণপত্ৰত এতিয়া চহী কৰিবৰ কাৰণে এতিয়া আমাৰ এজন অধ্যক্ষক নাই। অধ্যক্ষক নোহোৱাৰ ফলত এতিয়া আমাৰ এই আমাৰ ছাত্ৰ ছাত্ৰীসকলে এতিয়া আমাৰ যাতে ভুগিব লগা হৈছে। আৰু আপোনালোকে দেখিছে আমাৰ ছাত্ৰ ছাত্ৰীসকলে এতিয়া আপোনাৰ ট্ৰেক্টাৰ চাৰ্টিফিকেট আপোনাৰ দিবৰ কাৰণে আমাৰ কোনো এটা আমাৰ অধ্যক্ষৰ ব্যৱস্থা নাই। আমাৰ আই চি প্ৰিন্সিপালো আমাৰ এই ধৰণৰ আমাৰ ব্যৱস্থা নাই। সেইকাৰণে আমি সকলোৱে এই ধৰণে আমি সজাগ হৈ ওলাই আহিছোঁ যে আমাৰ এক মাহৰ ভিতৰত যাতে আমাৰ এই ইয়াতে আমাৰ স্থায়ী অধ্যক্ষক যাতে অসম চৰকাৰে যদি দিয়ে তেতিয়া আমাৰ নিশ্চয় আমাৰ ভাল হ'ব, এই আমাৰ সমস্যাবোৰ সমাধান হ'ব বুলি আমি ভাবিছোঁ। আৰু আজি আমাৰ ইয়াত আমাৰ দ্বিতীয়টো কাৰ্যসূচী আৰু এই কাৰ্যসূচী যদি আমাৰ এক মাহৰ ভিতৰত আমাৰ অধ্যক্ষক ইয়াত যদি নিদিয়ে তেনেহ'লে আমাৰ ইয়াতকৈ আমাৰ ভয়াবহ আমাৰ আন্দোলন চলিব। শিক্ষামন্ত্ৰী সমষ্টিতে এনেকুৱা এখন মহাবিদ্যালয় আগতে মহাবিদ্যালয় এনেকুৱা যিটো দুৰৱস্থা হৈছে এই সম্পৰ্কে শিক্ষামন্ত্ৰী কি আপোনাৰ? আমি এটাই কওঁ, আমাৰ এই আমাৰ এই মাননীয় শিক্ষামন্ত্ৰী মনোজ মেগু ডাঙৰীয়া আমাৰ ধেমাজি সমষ্টিৰ তেখেতে এই এম এল এ তেখেত আৰু মন্ত্ৰিত্ব হৈছে তাক এই তেখেতসকলক আমি এটাই কথা আমি আহ্বান জনাব বিচাৰিছোঁ। আমাৰ ধেমাজি বাণিজ্য মহাবিদ্যালয়খনৰ পৰা 1982 চনৰ পৰাই আমাৰ এই আমাৰ আগশাৰী আমাৰ শিক্ষানুষ্ঠান আমাৰ নাম থকা ইয়াতে আমাৰ ষ্টেণ্ড কৰিছে আমাৰ ষ্টুডেণ্টে ভাল ফলাফল আগৰ পৰা আমাৰ কৰি আহিছে। গতিকে এই এই এনেকুৱা ধৰণৰ মহাবিদ্যালয়ত এই অধ্যক্ষক নোহোৱাটোৱে আমাৰ মানে দুৰ্ভাগ্যজনক। আৰু তেখেত এই আমি আশা কৰিছোঁ তেখেতে খুব কম দিনৰ ভিতৰত আমাৰ ইয়াত অধ্যক্ষক আমাৰ নিৰ্বাচন কৰিব। অধ্যক্ষক তেখেতে মানে অধ্যক্ষ দিব বুলি আমি আশা কৰিছোঁ। খুব কম দিনৰ ভিতৰত তেখেতে আমাক অধ্যক্ষকৰ আমাৰ ব্যৱস্থা কৰি দিয়ক যে আমাৰ প্ৰিন্সিপালে ব্যৱস্থা কৰিলে আমি নিশ্চয় আমি আনন্দিত হ'ম। আৰু আমাৰ একমাহৰ ভিতৰত যদি স্থায়ী অধ্যক্ষ ছাত্ৰ কথা হ'ব আৰু আমাৰ প্ৰাক্তন ছাত্ৰ সমাজে আমাৰ এটা কথা আমাৰ একমাহৰ ভিতৰত যদি আমাৰ এই আমাৰ ইয়াত যদি অধ্যক্ষক যদি আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।